হয় নিশ্চয়কৈ চাওক, আমি যিহেতু শ্ৰীনগৰ সাৰ্বজনীন পূজাত উপস্থিত আছোঁ আৰু ইয়াত স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত বৰুৱা ডাৱৰী আহি উপস্থিত হৈছে। আমি পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰিছোঁ প্ৰতিদিন টাইমৰ দৰ্শকসকলক। এয়া স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষগৰাকী আহি উপস্থিত হৈছে আৰু তেওঁৰ এখন নিজৰ পূজা, গতিকে প্ৰত্যেক বছৰে ইয়ালৈ তেওঁ আহে। 42 বছৰ ধৰি ইয়ালৈ তেওঁ আহি আছে, দেৱীৰ চৰণত পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে। সপত্নী সৈতে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষগৰাকী আহি উপস্থিত হৈছে আৰু দেৱীৰ চৰণত এইখিনি মুহূৰ্তত পূজা অৰ্চনা কৰি থকা পৰিলক্ষিত হৈছে। আৰু আমি কৈছোঁৱেই যে সম্পূৰ্ণ পৰিৱেশটো আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে। ৰাতিপুৱাৰ ভাগৰ পৰা আমি পোনপটীয়াকৈ প্ৰতিদিন টাইমৰ দৰ্শকসকলক এয়া দৃশ্যাংশ দেখুৱাই আহিছোঁ আৰু এইখিনি মুহূৰ্তত আমি দেখুৱাইছোঁ যে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষগৰাকী আহিছে সপত্নী সৈতে আৰু আহি দেৱীৰ চৰণত পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে। আমি পোনপটীয়াকৈ দৃশ্যাংশ দেখুৱাইছোঁ যিহেতু সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে। সমান্তৰালভাৱে এটা কথা ক'ব লাগিব যে এই যে আয়তীৰ মংগলধ্বনিৰে মুখৰিত হৈ থকা পৰিলক্ষিত হৈছে। সমান্তৰালভাৱে ওজাপালি আছে, কালিয়া আছে, ঢুলীয়া আছে, সকলো মংগলধ্বনিৰে মুখৰিত হৈ পৰা পৰিলক্ষিত হৈছে। আৰু সম্পূৰ্ণ যিহেতু বৈদিক ৰীতি নীতিৰে পূজা অৰ্চনা আৰম্ভ হৈছে ৰাতিপুৱাৰ ভাগৰ পৰা 7:22 যি সপ্তমীৰ পূজা, সেই সপ্তমীৰ পূজা সমাপ্ত হৈছিল আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছে অষ্টমীৰ পূজা আৰম্ভ হৈছে। কাৰণ এইবাৰ দেখিবলৈ পোৱা গৈছে সপ্তমী আৰু অষ্টমী দুয়োটা পূজা একেলগে পৰিছে, গতিকে ইতিমধ্যে অষ্টমী পূজা আৰম্ভ হৈছে আৰু দেৱীৰ চৰণত প্ৰতিগৰাকী ভক্ত তই উগুৰি খাই পৰিছে, দেৱীৰ চৰণত নিজকে সমৰ্পণ কৰিছে। আৰু তাৰ সমান্তৰালভাৱে আমি দেখুৱাই আছোঁ এইখিনি মুহূৰ্তত স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত বৰুৱা ডাৱৰীয়া আহি উপস্থিত হৈছে আৰু তেওঁ পূজা অৰ্চনা কৰি থকা পৰিলক্ষিত হৈছে। এয়া পোনপটীয়াকৈ দেখুৱাইছোঁ আমি শ্ৰীনগৰৰ দৃশ্য। শ্ৰীনগৰ সাৰ্বজনীন যি পূজা সমিতি আছে, পূজা সমিতিৰ এয়া হৈছে স্থায়ী মন্দিৰ আৰু এই স্থায়ী মন্দিৰত তেওঁলোকে প্ৰতি বছৰে 42 বছৰ ধৰি তেওঁলোকে পূজা অনুষ্ঠিত কৰি আহিছে আৰু এইবেলিও দেখিবলৈ পোৱা গৈছে খুব সুন্দৰকৈ আয়োজন কৰিছে। ৰাতিপুৱাৰ ভাগৰ পৰা যথেষ্ট ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে, যদিও কিছু সময় পূৰ্বে এজাক কিনকিনীয়া বৰষুণ আহিছিল আৰু সেই বৰষুণৰ পাছতো দেখিবলৈ পোৱা গৈছে খুব সুন্দৰকৈ তেওঁলোকে আয়োজন কৰিছে। মই স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষগৰাকী আছে, তেখেতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ। পোনপ্ৰথমে পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, দেৱীৰ চৰণত সেৱা জনাইছোঁ, সকলোৰে মংগল হওক। কি জনাব বিচাৰিছে যিহেতু নিজৰেই পূজা? এয়া এই পূজাভাগত মোৰ দেউতাৰ পৰা আজি প্ৰায় 30-35 বছৰ মই পূজাভাগৰ লগত জড়িত আৰু আজি এই মহাষ্টমী পূজা, এই নিজৰ মংগল হওক, অসমবাসীৰ মংগল হওক, সকলোৰে মংগল হওক, এই কামনাৰে আজি এই পূজাভাগ হৈছে। গতিকে সকলো মানে সকলো অসমবাসীলৈ মোৰ শাৰদীয় উলগ আৰু শুভেচ্ছা জনাওঁ। সম্পূৰ্ণ পৰিৱেশটো দেখিবলৈ পোৱা গৈছে, এফালে আয়তীৰ উৰুলি, আনফালে মংগলধ্বনি, খুব আধ্যাত্মিক হৈ পৰিছে সমগ্ৰ পৰিৱেশ। ইয়াত হয় আধ্যাত্মিক পৰিৱেশতে পূজাভাগ হয় আৰু আমি ইয়াত 42 ইয়েৰ্ছ হ'ল, গতিকে 42 ইয়েৰ্ছ হ'ল যদিও মই 30-35 বছৰৰ পৰাহে ইয়াৰ লগত। ইয়াত আধ্যাত্মিক পৰিৱেশটোত এই পূজাভাগ হয়, সেইকাৰণে এই পূজাভাগলৈ আমাৰ এই অঞ্চলৰ সকলো ৰাইজক আকৰ্ষিত কৰে। নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছিলোঁ। এয়া আছিলে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত বৰুৱা ডাৱৰী। আমি ইতিমধ্যেই কৈছোঁ যে বিগত 42 বছৰ ধৰি এই পূজাভাগ চলি আহিছে আৰু স্বাধীন প্ৰতিদিন গোষ্ঠীৰ এয়া আমি শ্ৰীনগৰৰ সেই পূজা মণ্ডপৰ পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ। স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত বৰুৱা গৈ ইতিমধ্যে উপস্থিত হৈছে, তেওঁৰ পত্নী গৈ উপস্থিত হৈছে পূজা মণ্ডপত। তেওঁলোকে প্ৰত্যেক বছৰে সেই পূজাভাগ অনুষ্ঠিত কৰি আহিছে। আমি আপোনালোকক সেই পৰিৱেশ ইতিমধ্যে পোনপটীয়াকৈ দেখুৱালোঁ।